বৰ্তমানৰ চৰকাৰী শিক্ষানীতিৰ বিৰোধিতাৰে জাতীয় বিদ্যালয়ৰ নাগৰিক সভা। গোলাঘাট জিলাৰ জাতীয় বিদ্যালয় সমন্বয়ৰক্ষী সমিতিৰ উদ্যোগত আৰু থনশ্ৰী মহকুমাৰ জাতীয় বিদ্যালয়সমূহৰ সহযোগত সাম্প্ৰতিক শিক্ষা মাধ্যম সম্পৰ্কে চৰকাৰী পদক্ষেপ আৰু জাতীয় বিদ্যালয়ৰ স্থিতিক বিষয়বস্তু হিচাপে লৈ সৰুপথাৰ শ্বহীদ কুশলগড় জাতীয় বিদ্যালয় প্ৰাংগণত এক নাগৰিক সভাৰ আয়োজন কৰে। আজি আমাৰ শ্বহীদ কুশলগড় জাতীয় বিদ্যালয়ত ধনশিৰি মহকুমাৰ বিভিন্ন জাতীয় বিদ্যালয়সকলৰ সহযোগত আৰু আমাৰ গোলাঘাট জিলা জাতীয় বিদ্যালয় সমন্বয়ৰক্ষীৰ উদ্যোগত এই নাগৰিক সভা অনুষ্ঠিত হৈছে। থনশ্ৰী মহকুমাৰ অন্তৰ্গত 12খন জাতীয় বিদ্যালয়ে অংশগ্ৰহণ কৰা এই নাগৰিক সভাত অসম চৰকাৰে ঘোষণা কৰা অসমৰ মাতৃভাষা মাধ্যমৰ চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়ত তৃতীয় শ্ৰেণীৰ পৰা বিজ্ঞান আৰু গণিত বিষয় দুটাত ইংৰাজী মাধ্যম পাঠদান কৰোৱা আৰু সাম্প্ৰতিক প্ৰচলিত সমাজ বিজ্ঞান বিষয়টো আঁতৰ কৰিব খোজা সিদ্ধান্তৰ বিৰোধিতা কৰি বহুকেইজন বিশিষ্ট ব্যক্তিয়ে নিজা ভাষণৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলৰ বৃহত্তৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰক উক্ত সিদ্ধান্তসমূহ বাতিল কৰিবলৈ আহ্বান জনায়। এই নাগৰিক সভাৰ মূল বিষয়টো হৈছে যে ইতিমধ্যে চৰকাৰে যি তৃতীয় শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে গণিত আৰু বিজ্ঞান বিষয় দুটা ইংৰাজী মাধ্যমত শিক্ষাদান কৰাৰ ব্যৱস্থা কৰিছে আৰু সমাজ বিজ্ঞান বিষয়টো তেওঁলোকে পাঠ্যক্ৰমৰ পৰা মানে লুপ্ত কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে জাতীয় বিদ্যালয় হিচাপে আমি এই ব্যৱস্থাটোৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু আমাৰ যিটো স্থিতি, জাতীয় বিদ্যালয় সত্তাৰ যিটো স্থিতি, এই স্থিতি বা আমাৰ সিদ্ধান্তখিনিসমূহ আমি ৰাইজক জনাব লাগিব আৰু আমি অনাগত দিনত আমাৰ বৌদ্ধিক আন্দোলনটোক কেনেধৰণে আগবঢ়াই নিম বা মাতৃভাষাৰ মাধ্যমেদিয়েই যে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান দিয়াটো এটা উৎকৃষ্ট ব্যৱস্থা, এইটো ইতিমধ্যে বিভিন্ন আয়োগ, আমাৰ বিভিন্ন মনীষী, বিভিন্ন শিক্ষাবিদে প্ৰতিপন্ন কৰি থৈ গৈছে আৰু 2020 শিক্ষানীতিয়েও, ৰাষ্ট্ৰীয় শিক্ষানীতিয়েও সেই কথাটোকে কৈছে। কিন্তু চৰকাৰে ইয়াৰ বিপৰীতে গৈ যে আমাৰ ইংৰাজী ভাষাত এই বিষয় দুটা শিকাব লাগে, ছাত্ৰ ছাত্ৰীসকলে সৰ্বভাৰতীয় পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগে এনেকুৱা মনোভাৱেৰে কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু আমাৰ মাতৃভাষাৰ মাধ্যমেৰ যোগেদিয়েই যে বহু ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে ৰাষ্ট্ৰ নিৰ্মাণ, দেশ নিৰ্মাণত সহযোগিতা আগবঢ়াইছে, নাছাৰ নিচিনা মহাকাশ গৱেষণা প্ৰতিষ্ঠানত আমাৰ জাতীয় বিদ্যালয় বা মাতৃভাষাৰ মাধ্যমত পঢ়া ছাত্ৰ ছাত্ৰীও আছে। গতিকে এইখিনি কথা ইতিমধ্যে আমি আমাৰ যিটো 28 বছৰীয়া জাতীয় বিদ্যালয় সত্তাৰ যাত্ৰা, সেই যাত্ৰাটোৱে আমি ইতিমধ্যে প্ৰতিপন্ন কৰিছোঁ। গতিকে আমি চৰকাৰৰ এই সিদ্ধান্তক তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু আমি চৰকাৰক আহ্বান জনাইছোঁ জাতীয় বিদ্যালয় সত্তাৰ মজিয়াৰ পৰা যে চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্ত বাতিল কৰক আৰু মাতৃভাষাৰ মাধ্যমতেই ছাত্ৰ ছাত্ৰীসকলক প্ৰাথমিক পৰ্যায়ত বা মাধ্যমিক পৰ্যায়ত শিক্ষাদান কৰাৰ ব্যৱস্থাটো কৰক আৰু সমাজ বিজ্ঞান বিষয়টো যি উঠাই দিয়াৰ ব্যৱস্থা কৰিছে এই সমাজ বিজ্ঞান বিষয়টোতেই আমাৰ ৰাজনীতি আৰু অৰ্থনীতি বিষয় দুটা সোমাই আছে আৰু ইয়াত বুৰঞ্জী আৰু ভূগোল বিষয় দুটাও সোমাই আছে। গতিকে এটাইকেইটা বিষয় সম্বলিত যিটো বিষয় সমাজ অধ্যয়ন, এই সমাজ অধ্যয়ন বিষয়টোও যাতে চৰকাৰে পূৰ্বৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটোৱে বাহাল ৰাখে তাৰ কাৰণে আমি চৰকাৰলৈ আহ্বান জনাইছোঁ আৰু এই নাগৰিক সভাৰ যোগেদিও আমি চৰকাৰক আহ্বান জনাইছোঁ যাতে চৰকাৰে এই সিদ্ধান্তটো বাতিল কৰে। বিদ্যালয় পৰ্যায়ত মাতৃভাষা মাধ্যমত শিক্ষা গ্ৰহণ কৰাটোৱে সম্পূৰ্ণ শুদ্ধ আৰু বিজ্ঞানসন্মত বুলিয়েই জাতীয় বিদ্যালয়ে সদায় বিশ্বাস কৰি আহিছে। আমি যিহেতু মাতৃভাষা মাধ্যমক বিদ্যালয় পৰ্যায়ত শিক্ষা গ্ৰহণৰ, শিক্ষা প্ৰদানৰ বিজ্ঞানসন্মত সিদ্ধান্ত হিচাপে গ্ৰহণ কৰোঁ, গতিকে আমাৰ সিদ্ধান্ত একেই আছে। বাকী চৰকাৰৰ সিদ্ধান্ত, চৰকাৰৰ কৰ্মপন্থা চৰকাৰে নিৰ্ণয় কৰিব। আমি তথাপিতো বিনম্ৰভাৱে অনুৰোধ জনাম যে ভৱিষ্যতে অনতি পলমে বুমেৰাং হ'ব পৰা এই সিদ্ধান্তক অতি বিজ্ঞানসন্মতভাৱে, যুক্তিসন্মতভাৱে ভাবি বিবেচনা কৰক, প্ৰত্যাহাৰ কৰক আৰু মাতৃভাষা মাধ্যমত ইংৰাজী শিক্ষা, এই বিজ্ঞান শিক্ষা, গণিত শিক্ষা, সকলো বিষয়ৰ শিক্ষা যে এটা বিজ্ঞানসন্মত কথা, সেই কথাটোক স্বীকাৰ কৰি লৈ, সেই সিদ্ধান্তটোক স্বীকাৰ কৰি লৈ সকলোকে উপকৃত কৰক। আৰু এই গোটেই কথাটোত আমি চৰকাৰক সহযোগিতা কৰিম যে এই বিজ্ঞানসন্মত কথাটোৰ ক্ষেত্ৰত চৰকাৰে যি কাম পদ্ধতি, কৰ্ম পদ্ধতি, নীতি, সিদ্ধান্ত কৰে সেই গোটেই কথাটোৰ প্ৰতি আমাৰ সমৰ্থন থাকিব। চৰকাৰে যি কৰিব সেয়া চৰকাৰৰ কথা, কিন্তু অসম জাতীয় বিদ্যালয় শিক্ষা সংসদ, জাতীয় বিদ্যালয় সত্তাই নিজস্ব কৰ্ম পদ্ধতিৰে যাতে নতুন প্ৰজন্মক আমি বিজ্ঞানসন্মতভাৱে আগবঢ়াই লৈ যাব পাৰোঁ, য'ত ভাষা, সাহিত্য, কলা, কৃষ্টি, বিজ্ঞান সকলোৰে যাতে উন্নতি সাধন হয়, যি উন্নতিৰ বাটেৰে আগবাঢ়ি যাব পাৰোঁ আমি সকলো, আমাৰ নতুন প্ৰজন্ম, সেই কৰ্ম পদ্ধতি, সেই কথাত আমি সদায় বিশ্বাস কৰিম, আমি সেইমতে আগবাঢ়িম।